নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত আমি চাম বাকি থাকি যোৱা অন্য ডিটাৰমাইনাৰ্ছ কেইটা আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি তোমালোকে আগৰ ভিডিঅ'টো চোৱা নাই সেই ভিডিঅ'টোৰ লিংক ডেসক্ৰিপচন বক্সত পাবা তোমালোকে সেই ভিডিঅ'টো চাই অন্যখিনি ডিটাৰমাইনাৰ্ছৰ বিষয়ে শিকি ল'ব পাৰিবা আৰু যদি ভিডিঅ'টো চাই ভাল পাই লাইক আৰু শেয়াৰ কৰি যাবা আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি ল'বা আমাৰ এই চেনেলটোৰ জৰিয়তে যিখিনি এডুকেশনাল ভিডিঅ' আহি থাকিব তোমালোকে সেই ভিডিঅ'খিনিৰ নটিফিকেশন সময়মতে পাই থাকিবা সো আজিৰ এই ভিডিঅ'টোত চাও আমি মাচ আৰু মেনি আমি কেনেদৰে ব্যৱহাৰ কৰিম সো মাচ আৰু মেনি দুইটা একেটা অৰ্থতে ব্যৱহাৰ কৰা হয় মাচ আৰু মেনিয়ে সদায় বহুত বুজাবৰ কাৰণে ব্যৱহাৰ কৰো আমি সদায় যেতিয়া কোনো এটা বাক্যত মাচ বা মেনি দেখো তেনেকুৱা ক্ষেত্ৰত তোমালোকে বুজিবা যে মাচ আৰু মেনিটোৱে বহুত বুজাবৰ বাবে ব্যৱহাৰ হৈছে সো এতিয়া কথা হল আমি কোনবোৰ বাক্যত মাচ ব্যৱহাৰ কৰিম কোনবোৰ বাক্যত মেনি ব্যৱহাৰ কৰিম মাচ সদায় ব্যৱহাৰ হয় আনকাউন্টেবল নাউনৰ ক্ষেত্ৰত আৰু মেনি সদায় ব্যৱহাৰ হয় কাউন্টেবল নাউনৰ ক্ষেত্ৰত এই ডিফাৰেন্সখন মনত ৰাখি লোৱাৰ পাছত তোমালোকে অতি সহজে মাচ আৰু মেনি ব্যৱহাৰ কৰিব পাৰিবা সো মাচ ব্যৱহাৰ হ'ব আনকাউন্টেবল নাউনৰ ক্ষেত্ৰত আৰু মেনি ব্যৱহাৰ হ'ব কাউন্টেবল নাউনৰ ক্ষেত্ৰত সো এতিয়া আমি এক্সাম্পলৰ মাধ্যমেৰে যেতিয়া বুজিবলৈ যত্ন কৰিম তেতিয়া আমাৰ বাবে সকলোখিনি কথা সহজ হৈ পৰিব সো মই তাৰ এক্সাম্পল হিচাপে ক'ব পাৰো যে there is much water in the bucket there is much water in the bucket bucketটোত বহুত পানী আছে সো much water সো আনকাউন্টেবল নাউনৰ লগত সদায় আমি মাচ ব্যৱহাৰ কৰিব লাগিব সো যেতিয়া আমি কোনো এটা আনকাউন্টেবল নাউনৰ কথা ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি সদায় মাচ ব্যৱহাৰ কৰিম ঠিক তেনে ধৰণে নেক্সট এটা এক্সাম্পল চোৱা নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে he has much knowledge about it much knowledge কলো সো এই বাক্যটো চোৱা he has তাৰ আছে much knowledge বহুত জ্ঞান আছে about it ইয়াৰ ওপৰত তাৰ বহুত জ্ঞান আছে সো এই নলেজটো হল আনকাউন্টেবল নাউন হোৱাৰ বাবে আমি আনকাউন্টেবল নাউনটোৰ আগত বহুত বুজাবৰ বাবে মাচ ব্যৱহাৰ কৰিলো এতিয়া চাও আমি মেনিৰ দুটামান এক্সাম্পল মই অলৰেডি কৈ আহিলো যে মেনি আমি কাউন্টেবল নাউনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰো সো আমি ক'ব পাৰো যে he bought many eggs এই বাক্যটো চাওক he bought তেওঁ আনিছিল কি আনিছিল many eggs বহুত কণী আনিছিল সো কণীটো হল কাউন্টেবল নাউন আমি কণীটো এটা এটাকে কাউন্ট কৰিব পাৰো সো তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰো যে he bought many eggs তেওঁ বহুত কণী কিনি আনিছিল সো ঠিক তেনে ধৰণে আমি ক'ব পাৰো যে there were many people in the field ফিল্ডখনত বহুত মানুহ আছিল there were তাত আছিল ক'ত আছিল many people বহুত মানুহ আছিল তাত আছিল বহুত মানুহ ক'ত আছিল in the ফিল্ডখনত বহুত মানুহ আছিল আমি মানুহখিনি কাউন্ট কৰিব পাৰো man is a countable noun so আমি মানুহৰ আগত মেনৰ আগত many ইউজ কৰিলো এতিয়া চাও আমি সাম আৰু এনি আমি কি অৰ্থত ব্যৱহাৰ কৰো সদায় মনত ৰাখিব সাম আৰু এনি কাউন্টেবল আনকাউন্টেবল নাউন দুইটাৰ ক্ষেত্ৰতে ব্যৱহাৰ কৰা হয় কাউন্টেবল নাউনৰ ক্ষেত্ৰতো সাম ইউজ হয় আনকাউন্টেবল নাউনৰ ক্ষেত্ৰতো সাম ইউজ হয় এনিও কাউন্টেবল নাউনৰ ক্ষেত্ৰত ইউজ হয় আৰু আনকাউন্টেবল নাউনৰ ক্ষেত্ৰতো ইউজ হয় কিন্তু এটা কথা মনত ৰাখিব সাম সদায় ইউজ হয় এফাৰ্মেটিভ সেন্টেন্সৰ কাৰণে এফাৰ্মেটিভ সেন্টেন্স আপোনালোকে নিশ্চয় বুজিছে যিবোৰ সেন্টেন্সত নো নট নেভাৰ আদি নাথাকে সো এফাৰ্মেটিভ সেন্টেন্সত সদায় সাম ইউজ হ'ব আৰু এনি ইউজ হ'ব সদায় ইন্ট্ৰোগেটিভ সেন্টেন্স আৰু নিগেটিভ সেন্টেন্সত নিগেটিভ সেন্টেন্স বা ইন্ট্ৰোগেটিভ সেন্টেন্স ক'লে আপোনালোকে সদায় এনি ইউজ কৰিব লাগিব সো কেইটামান এক্সাম্পলৰ মাধ্যমেৰে আমি বুজিবলৈ যত্ন কৰো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে do you have any pain এই বাক্যটো চাওক মই কৈছো যে do you have any pain এই বাক্যটো চাওক এই বাক্যটো ইন্ট্ৰোগেটিভ সেন্টেন্স হলেও আমি পেইনটো চাওক পেইনটো কাউন্টেবল নাউন একমাত্ৰ আমি এনি ইয়াত ইউজ কৰিলো এই বাক্যটো ইন্ট্ৰোগেটিভ সেন্টেন্স হোৱাৰ বাবে সো আপোনালোকক মই অলৰেডি কৈ আহিলো এনি আমি সদায় ইউজ কৰো ইন্ট্ৰোগেটিভ আৰু নিগেটিভ সেন্টেন্সত সেইভাবে আমি এনিটো এই বাক্যটো ইন্ট্ৰোগেটিভ সেন্টেন্স হোৱাৰ বাবে ইউজ কৰিলো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে I don't have any pain এই বাক্যটো চাওক এই বাক্যটো আমি এনি ইউজ কৰিলো বাক্যটো ইন্ট্ৰোগেটিভ নহয় সো ইন্ট্ৰোগেটিভ নহলেও আমি এনি ইউজ কৰাৰ একমাত্ৰ কাৰণ হল এই বাক্যটো হল নিগেটিভ সেন্টেন্স এই বাক্যটো নিগেটিভ সেন্টেন্স অলৰেডি মই কৈ আহিলো নিগেটিভ সেন্টেন্স আৰু ইন্ট্ৰোগেটিভ সেন্টেন্সত আমি এনি ব্যৱহাৰ কৰো সো I don't have any
pains যদি মই বাক্যটো কওঁ যে yes I have some pains yes I have some pains হয় মোৰ কেইটামান কলম আছে মোৰ অলপ কলম আছে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটোত some ইউজ কৰিলো এই বাক্যটোত আমি some কিয় ইউজ কৰিলো এই বাক্যটো নিগেটিভ বা ইন্ট্ৰোগেটিভ সেন্টেন্স নহয় এই বাক্যটো হ'ল affirmative sentence হোৱাৰ লগে লগে আমি এই বাক্যটোত some ইউজ কৰিলো ঠিক তেনে ধৰণে আমি নেক্সট এটা বাক্য ক'ব পাৰো যে will you buy any book তুমি কিবা কিতাপ কিনিবা নেকি তুমি কিবা কিতাপ কিনিবা নেকি বুলি কওঁতে আমি বাক্যটো ক'লো will you buy any book সো বাক্যটো ইন্ট্ৰোগেটিভ সেন্টেন্স হোৱাৰ বাবে আমি any ইউজ কৰিলো সো আমি যদি নিগেটিভ এটা আনসাৰ দিও আমি ক'ব পাৰো যে I won't buy any book will not to আমি own বুলি কওঁ সো আমি কৈছো I won't buy any book মই একো কিতাপ নিকিনো বাক্যটো নিগেটিভ হোৱাৰ বাবে আমি বুকৰ আগত আকৌ any ইউজ কৰিলো যদি মই কওঁ মই অলপ কেইখনমান কিতাপ কিনিম I will buy some book মই কেইখনমান কিতাপ কিনিম সো বাক্যটো affirmative হোৱাৰ লগে লগে আমি এই বাক্যটোত some ইউজ কৰিলো এতিয়া সো আমি each আৰু every কেনেদৰে ইউজ কৰিম each আৰু every আমি যিকোনো বস্তুৰ কাৰণে বা যিকোনো ব্যক্তিৰ কাৰণে ব্যৱহাৰ কৰিব পাৰো কিন্তু এইখিনিতে মন কৰিবলগীয়া কথা হ'ল যে each আমি ব্যৱহাৰ কৰো অতি কমেও দুজন ব্যক্তি হ'ব লাগিব যেতিয়া অতি কমেও দুজন ব্যক্তি হ'ব তেনেকুৱা ক্ষেত্ৰত আমি each ব্যৱহাৰ কৰিম আৰু যদি অতি কমেও তিনজন হয় তিনিজনতকৈ কম হ'বলে নহব তেনেকুৱা ক্ষেত্ৰত আমি every ইউজ কৰিম আৰু যদি ব্যক্তি ধৰক 15 জন 20 জন 5 জন 10 জন 7 জন এনে ধৰণৰ হয় তেনেকুৱা বাক্যৰ ক্ষেত্ৰত আমি each আৰু every দুয়োটাই ইউজ কৰিব পাৰো ধৰক মই দুজনী ছোৱালীৰ কথা কলো দুইজনী ছোৱালীয়ে ইউনিফৰ্ম পিন্ধি আহিছে বা দুইজনী ছোৱালীয়ে ইউনিফৰ্মত স্কুল লৈ আহিছে সো তেনেকুৱা ক্ষেত্ৰত মই বাক্য এটা ক'ব পাৰো যে each girl is wearing uniform প্ৰত্যেকজনী ছোৱালীয়ে ইউনিফৰ্ম পিন্ধি আহিছে মই দুজনী ছোৱালীৰ কথা কৈছো সো দুজনী ছোৱালী বুলি ক'বলৈ যাওঁতে মই ক'ব পাৰো যে each girl wearing uniform এই বাক্যটোকে আমি এনেদৰেও ক'ব পাৰো যে ধৰক দুজনীতকৈ বেছি পাঁচজনী ছোৱালী বা তিনিজনী ছোৱালী প্ৰথমতে আপোনালোকে তিনিজনী ছোৱালী বুলি ধৰি লওক তিনিজনী ছোৱালী যদি হৈ যায় তেতিয়া আমি এই বাক্যটো কম every girl is wearing uniform so আপোনালোকে কনফিউজ নহব ইয়াত মই গাৰ্ল কৈছো গাৰ্লছ কোৱা নাই সো ইজ কৈছো গাৰ্লছ আৰ কোৱা নাই সো কিয় কোৱা নাই each আৰু every দুইটা সিঙ্গুলাৰ নাউন হিচাপে ধৰা হয় সো সিঙ্গুলাৰ নাউনৰ ক্ষেত্ৰত আমি কেতিয়াও কমন নাউনটোত s বা es যোগ দিব নোৱাৰো বা ভাৰ্বটো যেটো বা হেল্পিং ভাৰ্ব ইউজ কৰো হে হেল্পিং ভাৰ্বটো আমি প্লুৰেল ফৰ্মত ইউজ কৰিব নোৱাৰো সো এতিয়া আপোনালোকে এই কনসেপ্টটো নিশ্চয় বুজি পালে যদি ছোৱালী 7 জনী হল হয় সো 7 জনী ছোৱালীয়ে ইউনিফৰ্ম পিন্ধি আহিছে সো তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটোত each বা every যিকোনো এটা ইউজ কৰিব পাৰে আপুনি ক'ব পাৰে যে each girl is wearing uniform বা every girl is wearing uniform দুয়োটা বাক্যই তেনেকুৱা সিচুৱেচনত শুদ্ধ হ'ব এটা চাও আমি নেক্সট এটা এক্সাম্পলটো আমি ক'ব পাৰো যে every boy will tell a story এই বাক্যটো চাওক every boy will tell a story প্ৰত্যেকজন ল'ৰাই এটা সাধু ক'ব এটা চাওক every ইউজ কৰি দিয়াৰ লগে লগে আপুনি নিশ্চয় বুজিলে যে অতি কমেও তিনিজন আছে যদি তিনিজন আছে তেতিয়া আপুনি every ইউজ কৰিব every boy will tell a story যদি ল'ৰা দুজন হল হয় তেতিয়া আপুনি ক'লে হয় each boy tell a story এটা চাওক এই every ঠাইত আমি ধৰি ললো ল'ৰা 15 জন আছে 15 জন ল'ৰাৰ 15 জনে এটাকৈ সাধু ক'ব তেতিয়া আপুনি হে বাক্যটোত each বা every যিকোনো এটা ইউজ কৰিব পাৰে আপুনি ক'ব পাৰে যে each boy will tell a story বা every boy will tell a story এই এক্সাম্পল কেটা মাধ্যমেৰে তোমালোকে নিশ্চয় বুজিব পাৰিলা যে আমি each আৰু every কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালা প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবা আৰু কমেন্ট কৰি জনাবা তোমালোকে এই ভিডিওটোৰ পৰা কোন কেটা নতুন ডিটাৰমাইনাৰ বিষয়ে শিকিব পাৰিলা আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি লবা যেতিয়া আমাৰ এই ইউটিউব চেনেলটোৰ জৰিয়তে অন্য ধৰণৰ এডুকেশনাল ভিডিও আপলোড হ'ব তোমালোকে নটিফিকেশন পাবা আৰু ভিডিওবোৰ চাব পাৰিবা থ্যাংক ইউ